Hello friends, good morning. Sangeeta's blogger or another video le, my Sangeeta, apnaal khokkalu ka sagotam janaisu. Friends, aji hoise khomiyar bapoti hahun hiyar amuthu magha bihu totha bhugali bihu uruka পিছে আজি বতৰটো ৰাতিপুৱাৰে পৰা হেমেকা হৈ আছে বেলিটো ওলাইছে কিন্তু ৰ'দটোৱে ভালকৈ ওলোৱা নাই এতিয়া ৰাতিপুৱা 9:30 বাজি গৈছে চাই লওঁ দিনটো কি হয় পাছলৈ হয়তো ৰ'দজাক ভালকৈ ওলাব পাৰে আৰু মই গা পা ধুই মেলি আজৰি হ'লোঁ আজি মূৰটো ধুই দিলোঁ কাইলৈ ধুব লাগিব যিহেতু কাইলৈ মাঘৰ বিহু আৰু আজিও ধুই দিছোঁ কাৰণ মই ঘৰ দুৱাৰ চাফ চিকুণ কৰি ঠাইবোৰো মচিলোঁ মানে ৰুমবোৰ মচিলোঁ সেইকাৰণে মূৰটো ধুই দিলোঁ ইমান ঠাণ্ডা ঠাণ্ডা পানী ধোৱা নাই হৈছে অলপ পানীটো কুহুমীয়াকৈ লৈছোঁ আৰু এতিয়া চাহ খাওঁগৈ ভাবিছোঁ ব্লগটো এতিয়াই ষ্টাৰ্ট কৰি দিওঁ আজি যিহেতু উৰুকা আপোনালোক সকলোলৈকে আগতীয়াকৈ ভোগালী বিহুৰ হিয়া ভৰা ওলগ জনাইছোঁ আৰু তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই থাকিব ফ্ৰেণ্ডছ এইখিনি হৈছে মই কালি ছিঙি অনা টেঙামৰা গুটিখিনি আৰু এয়া দেখিছেনে ঠাৰি পাতবোৰ আছে এইবোৰ মই এতিয়া ছিঙি ল'ম আৰু কি কি কৰোঁ আপোনালোকে অকণো স্কিপ নকৰাকৈ চাই থাকিব ভিডিঅ'টো টেঙামৰা গুটিৰ ঠাৰি পাতবোৰ ছিঙি লোৱাৰ পাছত এয়া গুটিটোৰ ওপৰত থকা ৰঙা বাকলি অংশখিনি মই এখন ছুৰীৰ সহায়ত গুচাই আছোঁ আৰু মোক আচলতে এই ৰঙা বাকলিখিনিহে প্ৰয়োজন গুটিখিনি নহয় মই কি কৰোঁ আপোনালোকে চাই থাকিব এয়া ৰঙা বাকলিখিনি এৰুৱা হৈ গৈছে এইখিনি এতিয়া ভালদৰে ধুই ল'ম তাৰপাছত এইখিনি চালনী এখনত মেলি ভালদৰে ৰ'দত দিম মই একেবাৰে শুকাই যোৱালৈকে ৰ'দত দি থাকিম ভালকৈ খৰখৰীয়া হৈ যোৱালৈকে শুকুৱাম ফ্ৰেণ্ডছ টেঙামৰা গুটিৰ বাকলিখিনি গুচাই ভালদৰে ধুই মই এখন চালনীত ৰ'দতে উলিয়াই দিছোঁ ৰ'দ বুলিবলৈ নাই আৰু এনেই অলপ পানীখিনি নিৰহ হ'বৰ কাৰণে দি দিছোঁ মেলি তাৰপাছত কি বনাম মই আপোনালোকক দেখাই থাকিম আপোনালোকে চাই থাকিব ভিডিঅ'টো এয়া দুপৰীয়া সময়ত ভাইটিয়ে ঘৰৰ পুখুৰীটোতে জাল বাইছে মই তাৰো এটা ক্লিপ ধৰি ৰাখিছোঁ এইটো ডাঙৰ মাছ এটা পালে আৰু সৰু সুৰা মাছো পাইছে মই আপোনালোকক দেখাম বাৰু এয়া ভাইটিয়ে মাছখিনি কাটি আছে মই দেখাই দিছোঁ আপোনালোকক আৰু এয়া আজি ৰাতি উৰুকাৰ খানা খাবৰ কাৰণে বেলেগকৈ থৈছে মই সেয়াও দেখাই দিছোঁ আপোনালোকক ফ্ৰেণ্ডছ এতিয়া 2:30 বাজিছে আৰু দুপৰীয়া ভাতকেইটা খাই উঠি মই অকণমান সময় শুই দিলোঁ ইমান টোপনি আহিলে কি ক'ম আপোনালোকক এতিয়াহে সাৰ পাইছোঁ আৰু দেখিছেনে বতৰটো একেবাৰে কিবা ধুঁৱলি কুঁৱলি নিচিনা হৈ আছে ৰ'দ চ'দ নাই আৰু ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু ভাবিছোঁ এই কাপোৰবোৰ মেলি থোৱা আছে যদিও মানে এয়া দেখিছে নহয় কাপোৰ মেলি থোৱা আছে কিন্তু আজি যে শুকাব আশা কম সেইকাৰণে ৰ'দ চ'দ নাই যেতিয়া লৈ যাওঁ ভঁৰালৰ আগত আমাৰ ৰছীটা দি থোৱা আছে তাতে মেলি থ'মগৈ তাৰপাছত মই যে কৈছিলোঁ যোৱাকালি লাডু বনাব লাগিব বুলি তাৰ কাৰণে কিবাকিবি অলপ প্ৰস্তুতি চলাওঁগৈ নাৰিকল এটা গুচাই থোৱা আছে সেয়া মই মিক্সিতে অলপ
মানে গুড়ি কৰি লওঁগৈ আৰু কি কি কৰোঁ আপোনালোকে চাই থাকিব ফ্ৰেণ্ডছ এইটো নাৰিকল দেউতাই গুচাই দিলে বাকলিখিনি কিন্তু ফালিবলৈ ক'লোঁ নাফালে হেনো মানে ফালি এয়া নাৰিকলখিনি অলপ ছিটিয়াই দিলেহে মিক্সিত গ্ৰাইণ্ড কৰিবলৈ ভাল হ'ব গতিকে মিষ্টাৰ হ'লে বাট চাই আছোঁ মিষ্টাৰ আছেগৈ ভেলাঘৰত আমাৰ গাঁৱৰ পথাৰত আৰু তেওঁ আহিলে এইটো ব্যৱস্থা কৰা হ'ব প্ৰথমতে এয়া বাদামখিনিকে ভাজি লৈছোঁ কাৰণ চুজি লাড়ুত বাদাম দিলে খাই ভাল লাগে ভাজি লৈছোঁ বাকলিখিনি গুচাই ল'ব লাগিব তাৰপিছত এয়া বাদামখিনি ভজা হৈ গৈছে বাদামখিনি অলপ ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপাছত মোহাৰি বাকলিখিনি এৰুৱাই ল'ম আৰু এইফালে এয়া অকণমান ঘিউ দি মই চুজিখিনি ভাজি আছোঁ ইফালে নাৰিকল গুচাই থোৱাহে আছে ফালিবলৈ আছে মিষ্টাৰক দায়িত্ব দি থৈছোঁ তেওঁ আহিলে বাৰু সেইটো ফালি দিলে তাৰপাছত অলপ সৰু সৰু কৰি দিব লাগিব তেতিয়াহে মিক্সিত গ্ৰাইণ্ড কৰিব পৰা হ'ব আৰু একেবাৰে সাধাৰণকৈ বনাম কিন্তু মই যে কালি কৈ থৈছিলোঁ যে আজি উৰুকাৰ দিনাহে মই লাডু বনাম সেইকাৰণে আৰু দেখাবলগীয়া হ'ল এইটোনো কি দেখাবলগীয়া সকলোৱে বনাব জানেই হ'লেও মই দেখাম আৰু আপোনালোকে চাই থাকিব শেষলৈকে লাডু বনাবলৈ নাৰিকল ভাজি আছিলোঁ নাৰিকল কম দেই এটাহে আৰু ইয়াতে চুজি ভাজি থোৱা আছে কম জুইত ভাজি আছোঁ বনাই বনাই এইফালে এয়া বাদামৰ বাকলি গুচাই থৈছোঁ এয়া আমাৰ খুৰাহঁতৰ ভণ্টিয়েও অলপ সহায় কৰি দিছে তাই নাৰিকল আৰু চুজিখিনি একেলগে মিক্স কৰি ভাজি আছে আৰু ইফালে জাজনীয়ে এয়া চেনিৰ চিৰাপখিনি বনাই আছে আৰু এয়া আমি তিনিজনীয়ে নাৰিকল আৰু চুজি লাড়ু বনাই আছোঁ এয়া লাডুখিনি বনোৱা হৈ গৈছে আৰু এয়া পিঠা লাডুৰে আবেলিৰ চাহৰ জুতি আৰু এয়া আবেলি চাহ তাহ খাই বৈ আমি এয়া গাঁৱৰ পথাৰত সজা ভেলাঘৰ চাবলৈ আহিছোঁ এয়া ভেলাঘৰ বনোৱাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে পথাৰৰ নৰাবোৰ চিকুণাই আছে ল'ৰাবিলাকে আৰু এয়া মই আপোনালোকক দেখাই দিছোঁ এয়া মেজিক খৰিজপাৰ কামো হৈ গৈছে এতিয়া কাইলৈ যিবোৰ পৰম্পৰাগত খেল ধেমালি খেলোৱা হ'ব সেই তাৰ কাৰণে এয়া প্ৰস্তুতি কৰি আছে
ঠাণ্ডা কৰি দিছো আগে আৰু এয়া আমাৰ ৰাতিৰ উৰুকাৰ ভাত খাজ খাবৰ কাৰণে মাৰ আখলত এয়া মাছৰ আঞ্জা উতলি আছে মায়ে এয়া দেখাই দিছে একেবাৰে সাধাৰণকৈ বনাইছে কিন্তু খাবলৈ খুবেই জুতি লগা হৈছিলে সেইকাৰণে মই আচলতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এয়া ৰাতিৰ ভাত খাজ মই এনেকৈ সজাই লৈছোঁ এয়া মাছৰ আঞ্জা মাছৰ পেটু পাতত দিয়া আচাৰ দুটা জলকীয়া আৰু এয়া হৈছে জহা চাউলৰ ভাত হেল্ল' ফ্ৰেণ্ডছ এতিয়া ৰাতি 10:30 বাজিছে আৰু আমি আটাই ৰাতিৰ ভাত খাই বৈ আজৰি হ'লোঁ আজি উৰুকাৰ ভাত খাজত আছিলে আমাৰ ঘৰৰ পুখুৰীতে ধৰা ৰৌ মাছ আৰু সেই মাছৰে জোল বনালে মায়ে আৰু একেবাৰে সাধাৰণভাৱে এসাঁজ খালোঁ কি খালোঁ আপোনালোকক মই ইতিমধ্যে দেখালোঁৱেই আৰু ভাবিছোঁ আজিৰ ব্লগটো আজিৰ উৰুকা স্পেচিয়েল ব্লগটো ইমানতে সামৰণি মাৰোঁ আপোনালোকে যদি মোৰ আজিৰ এই উৰুকা ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিজিট কৰিছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে নিয়মীয়াকৈ পাই থাকিব তেতিয়াহ'লে কাইলৈ ভোগালী বিহুৰ ব্লগৰ সৈতে পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই গুড নাইট